নমস্কার, মই জ্যোতিষ্মই স্বাগতম জানাইছোঁ অসম বুৰঞ্জী অন্য এটি ভিডিঅ'লৈ। আগৰ ভিডিঅ'সমূহ নাইছোঁ যদি ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাই ল'ব। আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আমি উৎসাহ পাওঁ অনুপ্ৰেৰণা পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ। ঠিক আছে, আজি পঢ়িম আমি শুক্লেংমুং। আগৰ ভিডিঅ'সমূহ নাইছোঁ যদি চাই ল'ব, আগতে পঢ়াইছিলোঁ চুহুংমুং। শুক্লেংমুঙৰ বিষয়ে চাওক, 1539-1552 চন আছিলে তেওঁৰ সময়খিনি। আছিলে কিমান বছৰ বাৰু? 12-13 বছৰ, হয়নে? ঠিক আছে, তেওঁৰ পিতৃ নাম আছিলে চুহুংমুং। আমি পাইছোঁ যে চুহুংমুঙক হত্যা কৰি তেওঁৰ ডাঙৰ পুত্ৰ শুক্লেংমুং ৰজা হৈছিলে। আৰু ৰাজধানী আছিলে, তেওঁৰ ৰাজধানী আছিলে গড়গাঁও। আমি আগতে কবিতাত পাওঁ, হয় নাই, গড়গাঁও গড়গাঁও বাদ দেখি তল যাওঁ। এই গড়গাঁৱলৈ ৰাজধানী কোনে আনিছিলে বোলে শুক্লেংমুং। আৰু তেওঁৰ নাম জনপ্ৰিয় আছিলে যে গড়গাঁও ৰজা। গড়গাঁও ৰজা সেইটো কাৰণেই যে গড়গাঁৱলৈ ৰাজধানী তুলি নিয়া ৰূপে। ঠিক আছে, আৰু তেওঁ এগৰাকী নৰাকুঁৱৰী, মানে নৰাৰ মানে পত্নী আছিলে চাও সিং, নৰাকুঁৱৰী বা নৰাপত্নী। ঠিক আছে, পৰৱৰ্তী পেজ গুচি যাওঁ আমি। পৰৱৰ্তী পেজত আছে কি আছে চাওক, এওঁৰ ৰাজত্বকালত আটাইতকৈ মানে ডাঙৰ কথাটো হৈছে যে কোচসকলৰ লগত বিবাদ। আহোমসকল আছিলে উজনিত, কোচসকল আছিলে নামনিত, আৰু তেওঁ সমসাময়িক কোচ ৰজা আছিলে নৰ নাৰায়ণ, যিজন আছিলে কোচৰ শ্ৰেষ্ঠ ৰজা। ঠিক আছে, আৰু আহোম যুগ কোচসকলৰ প্ৰথম যুদ্ধ হৈছিলে 1543 চনত, সেইটো মনত ৰাখি থ'ব। আহোম কোচৰ প্ৰথম সংঘাত বা প্ৰথম যুদ্ধ কেতিয়া হৈছিলে? 1543 চনত। আৰু তেতিয়া আহোম ৰজা কোন আছিলে? শুক্লেংমুং। কোচ ৰজা আছিলে নৰ নাৰায়ণ। ঠিক আছে, পৰৱৰ্তী পেজত গুচি যাওঁ। পৰৱৰ্তী পেজত আছে যে আহোম কোচৰ যুদ্ধ 1546-ত মৃত্যু হোৱা নৰনাৰায়ণৰ তিনিজন ভাতৃ দীপসিংহ, হেমধৰ, ৰামসিংহ। ঠিক আছে, আহোম কোচৰ অন্য এখন যুদ্ধ হৈছিলে 1546 চনত, আৰু সেইটো সময়তে নৰনাৰায়ণৰ তিনিজন ভাতৃক হেৰুৱাবলগীয়া হৈছিলে। কোন আছিলে বাৰু নৰনাৰায়ণ? সিহঁতৰ কেইজন ককাই ভাই আছিলে? 18 জন আছিলে। নৰনাৰায়ণ আছিলে 2 নম্বৰ, হয় নাই? আৰু তেওঁৰ তিনিজন ভাতৃ তাত যুদ্ধত মৰিছিলে। কোন কোন আছিলে? দীপসিংহ, হেমধৰ, ৰামসিংহ। সেইটো কথা মনত ৰাখি থ'ব। মৃত্যু চনটো আছিলে 1547, হয় নাই? নহয়, 46-47ত কি হৈছিলে চাব, পিছলা পৰিয়া ৰণ, এখন একদম মানে আহোম কোচৰ মানে কি বুলি ক'ম এতিয়া, বহুত মানে ডাঙৰ ৰণ আছিলে, জনপ্ৰিয় ৰণ আছিলে, সেইখন আছিলে পিছলা পৰিয়া ৰণ। আৰু ইয়াত একেই শুক্লেংমুং আৰু নৰনাৰায়ণৰ মাজত আছিলে, আৰু কোচৰ সেনাপতি আছিলে বীৰ চিলাৰায়। ঠিক আছে, পৰৱৰ্তী পেজত গুচি যাওঁ। পিছলা পৰিয়া ৰণত 5000 কোচ সেনাৰ শিৰচ্ছেদ কৰা হৈছিল। এইকণতে কৈ থওঁ যে পিছলা পৰিয়া ৰণত আহোম জিকিছিল, কোচসকল হাৰিছিল। আৰু কোচসকলৰ কিমান সৈন্যৰ মৃত্যু হৈছিল? বহুত সৈন্যৰ মৃত্যু হৈছিল। তাৰে কি হৈছিলে যে 5000ক ধৰি আনি শিৰচ্ছেদ কৰা হৈছিল। শিৰচ্ছেদ কৰিছিলে মানে এইটো বুজি পায়, বুজাব নালাগে। আৰু সেই সকলোৰে মূৰবিলাক লৈ আহি শিৱসাগৰৰ এটুকুৰা জেগাত গোটোৱা হৈছিল, আৰু সেই জেগাকণৰ নাম আছিলে মথাদাং। মথা থৈছিলে, মথা মানে কি আৰু আচলতে, মূৰ নহয় জানো? সেই জেগাকণৰ নাম আছিলে মথা দাং, চৰি, ইয়াত মথা লেং লিখা আছে, মানে টাইপ কৰোঁতে ভুল হৈ গৈছে। ঠিক আছে, তাৰপিছত কি কৈছে যে যুদ্ধত জয়ী হৈ শুক্লেংমুঙে কি উৎসৱ পালন কৰিছিলে? ৰিক্ষান উৎসৱ পালন কৰিছিলে। ৰিক্ষাং উৎসৱ হৈছে আহোমসকলৰ এটা উৎসৱ যোনটো বিজয় গৌৰৱৰ উল্লাহত পালন কৰে। ঠিক আছে, পৰৱৰ্তী পেজলৈ গুচি যাওঁ। পৰৱৰ্তী পেজত আছে যে নিৰ্মাণ, তেওঁ কি কি নিৰ্মাণ কৰিছিলে চাই লওঁ। গড়গাঁও, গড়গাঁৱলৈতো ৰাজধানী আছিলে, গড়গাঁও নগৰখন নিৰ্মাণ কৰিছিলে। তাৰপিছত আছে যে গড়গাঁও পুখুৰী নিৰ্মাণ কৰিছিলে, কাঁহীকুচি নিৰ্মাণ কৰিছিলে, আৰু চঙ্গিনীমুখৰ মথাউৰি, চৰি, মোৰ ভুল হৈ গৈছে, কাঁহীকুচি আৰু চঙ্গিনীমুখৰ মছাউৰি, কাঁহীকুচি এটুকুৰা অঞ্চলৰ নাম। ঠিক আছে, মথাউৰি। তাৰপিছত আছিলে নগাআলী নিৰ্মাণ কৰিছিলে শুক্লেংমুঙে, সেইকেইটা মনত ৰাখি থ'ব। ৰূপৰ মুদ্ৰাৰ প্ৰথম প্ৰচলন, তাৰ আগলৈকে কি মুদ্ৰাৰ প্ৰচলন আছিলে? সোণটোতো আছিলে, আৰু তাৰ বেলেগ আছিলে যদিও বৰ বিশেষ উল্লেখ নাই, কিন্তু এইটোৱে কথা উল্লেখ আছে যে ৰূপৰ মুদ্ৰা প্ৰথম প্ৰচলন কৰিছিলে শুক্লেংমুঙে। আৰু পৰৱৰ্তী পেজত গুচি যাওঁ। পৰৱৰ্তী পেজত আছে যে নিজৰ নামত মুদ্ৰা মৰোৱা প্ৰথম আহোম ৰজা, সেইটো মনত ৰাখিব যে কোনজন আহোম ৰজাই প্ৰথমতে নিজৰ নামত মুদ্ৰা মৰাইছিল। নিজৰ নামত বুলি বুজি পাইছে ন, সেইজন হ'ব শুক্লেংমুং বা গড়গাঁও ৰজা। আৰু তেওঁৰ পুত্ৰৰ নাম আছিলে সুখাম্ফা, মৃত্যু হৈছিলে তেওঁ 1552 চনত। এতিয়া সুখাম্ফাৰ বিষয়ে পঢ়িম অকণমান। সুখাম্ফাৰ বিষয়ে কি জানিব পাৰি যে 1552 চনৰ পৰা 1603 চনলৈকে, বাবৰে বহুত দিন ৰজা হৈছিলে তেওঁ, কিমান বছৰ? 51 বছৰ ৰজা হৈছিলে। পিতৃ আছিলে কোন? শুক্লেংমুং, মই কৈ আহিছোঁৱেই, শুক্লেংমুং আছিলে। জনপ্ৰিয় নাম আছিলে খুৰা ৰজা। খুৰা ৰজা মানে কি? খুৰা ৰজা, তেওঁৰ নামেই খুৰা ৰজা আচলতে। কিয় হৈছিলে সেইটো চাওক, দুবাৰ লিখিলোঁ, ভুল হৈছে দেই। সৰুতে হাতীৰ পিঠিৰ পৰা পৰিছিল, সৰুতে হাতীৰ পিঠিৰ পৰা পৰি আচলতে মানে তেওঁ এখন লেঙেৰা হৈছিলে, সেইটো কাৰণে তেওঁ খুৰা ৰজা বুলি কোৱা হয়। ঠিক আছে, পৰৱৰ্তী পেজত গুচি যাওঁ। পৰৱৰ্তী পেজত আছে যে, পৰৱৰ্তী পেজটো চাই লওক। ইয়াত এটা কথা উল্লেখ কৰি দিছোঁ, তেওঁ সমসাময়িক ৰজা আছিলে
নৰনাৰায়ণ কোচ ৰজা আছিলে নৰনাৰায়ণ। আৰু নৰনাৰায়ণৰ বিষয়ে এটা কথা আগতে দিবলৈ থাকি আছিলে, কোচৰ বিষয়ে ভিডিঅ' বনাওঁতে তেওঁৰ পত্নী নামটো দিবলৈ থাকি আছিলে, তেওঁৰ পত্নীৰ নামটো আছিলে ভানুমতী। ঠিক আছে, আৰু তাৰপিছত চাওক পৰৱৰ্তী সময়ত কি হৈছিলে যে চিলাৰায় পুত্ৰ ৰঘুদেৱ বা বসুদেৱে চুখামফালৈ মানে দুয়োটাৰ বংশৰ বা দুয়োটাৰ কি বুলি ক'ম এতিয়া দুইখন মানে ৰাজ্যৰ সম্বন্ধ বজাই ৰাখিবৰ কাৰণে কি কৈছিলে যে তেওঁৰ এগৰাকী কি বুলি কয় কুঁৱৰী বিয়া দিছিলে আৰু তেওঁৰ নামটো আছিলে মঙ্গলদৈ। চুখাংফালৈ বিয়া দিছিলে দেই ৰঘুদেৱে। ঠিক আছে, সেইটো কথা মনত ৰাখি থ'ব। মানে তেওঁ সমসাময়িক ৰজা কোন আছিলে? নৰনাৰায়ণটোতো আছিলেই। নৰনাৰায়ণৰ কেতিয়া মৃত্যু হৈছিলে? 1584 চনত মৃত্যু হোৱা নাছিলে জানো? তেওঁ আকৌ 1663 চনলৈকে আছে। তাৰপিছত চিলাৰ পুত্ৰ ৰজা হৈছিলে, এফালে নৰনাৰায়ণৰ পুত্ৰ ৰজা হৈছিলে, হয়নে? এতিয়া ৰঘুদেৱে দিয়া কন্যা কুঁৱৰীগৰাকীৰ নাম আছিলে মঙ্গলদৈ। সেইটো একদম মনত ৰাখি থ'ব, বিশেষ টান নহয়। পৰৱৰ্তী পেজটো চাই লওক। পৰৱৰ্তী পেজত আছে যে চুখাংফাৰ মৃত্যু হৈছিলে 1603 চনত। সেইটো মনত ৰাখি থ'ব, 1603 চনত চুখাংফাৰ মৃত্যু হৈছিলে। সেইটোতো আগতে উল্লেখ কৰি আহিছোঁৱে। আৰু কি কৈছিলে যে আটাইতকৈ বেছিকাল ৰজা হোৱা আহোমৰ ৰজা, বেছিকাল জীয়াই থকা আহোমৰ যদি ৰজাজনৰ নাম কৰোঁ, জীয়াই থকা নহয়, আচলতে কি হয়, বেছিকাল শাসন কৰা, ঠিক আছে, বেছিকাল শাসন কৰা যদি আহোমৰ ৰজাজন সোধোঁ কোন হ'ব তেনেহ'লে চুখামফা। কিমান বছৰ? 51 বছৰ। আৰু পৰৱৰ্তী পেজটো চাওঁ। পৰৱৰ্তী পেজত আছে যে শংকৰদেৱৰ মহাপুৰুষীয়া ধৰ্মৰ প্ৰচাৰ কৰা প্ৰথম আহোম ৰজা। ঠিক আছে, শংকৰদেৱৰ মহাপুৰুষীয়া ধৰ্ম কেতিয়া হৈছিলে? শংকৰদেৱৰ জন্ম হৈছিলে 1449 খ্ৰীষ্টাব্দত, হয়নে? আৰু তাৰপিছত লাহে লাহে কি হৈছিলে যে মাধৱদেৱৰ জন্ম হৈছিলে 1499 খ্ৰীষ্টাব্দত। তাহাঁত দুয়ো একেলগে মিলি বা শংকৰদেৱেও বা মাধৱদেৱেও সেই শতিকাটোতে মানে সেই 100 বছৰৰ ভিতৰতেই নিজৰ ধৰ্ম প্ৰচাৰ কৰিছিলে। আৰু সেইটো সময়তে আহোমৰ ৰজা আছিল চুখামফা, হয়নে? প্ৰথমৰ আগৰ আহোম ৰজাখিনিয়ে কিন্তু শংকৰদেৱৰ ধৰ্ম প্ৰচাৰত বিশেষ গুৰুত্ব দিয়া নাছিলে, কোচসকলেহে দিছিলে। কিন্তু কি হৈছিলে যে এই চুখামফায়ে শংকৰদেৱৰ মহাপুৰুষীয়া ধৰ্ম প্ৰচাৰ কৰা প্ৰথম মানে বিশেষ সহায় কৰিছিল। গতিকে এইটো আহিব পাৰে প্ৰথম আহোম ৰজা আছিল যি শংকৰী ধৰ্মত বিশ্বাস কৰিছিল। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানটা সামৰণি মাৰি দিছোঁ, অলপ শ্বৰ্ট হ'ল কিন্তু ইম্পৰ্টেণ্ট হয়। ঠিক আছে, ইয়াৰ পিছত আহিব প্ৰতাপ সিংহ, বহুত মানে জনপ্ৰিয় ৰজা আৰু শ্ৰেষ্ঠ ৰজাও হয়, গতিকে তেওঁৰ বিষয়ে এটা ভিডিঅ' গুচি আহিব। গতিকে ঠিক আছে, হ'ব দিয়ক, ধন্যবাদ। জয় আহোম। যদি কিবা ভুল হৈছে ইয়াৰ ক্ষেত্ৰত ক্ষমা কৰি দিব। ধন্যবাদ।